হেল্ল' ৰিয়ান আজি কেইখনমান ন'টিছ আহিছে আজি পোন্ধৰ নৱেম্বৰ পোন্ধৰ নৱেম্বৰ নৱেম্বৰ তাৰিখে নহয় আপোনালোকৰ কেইখনমান ন'টিছ আহিছে যিসকল কেণ্ডিডেট এ ডি আই গেট ফৰৰ গেট দি কোৱালিফাই কৰি আছিল আজি আপোনালোকৰ যাৰ যাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে ন'টিছ আহিছে তোমালোকে কমেণ্টত অৱগত কৰিবা লগতে অনাগত দিনত যদি আপোনালোকৰ আহিবলগীয়া আছে নিশ্চয় আপোনালোকে কমেণ্টত জনাব যে আপোনালোকৰ কোনটো ডিপাৰ্টমেণ্টত আপোনালোকে চিলেকশ্যন পাইছে আজি আহিছোঁ আমাৰ মূল ন'টিছখনৰ মাজলৈ ন'টিছখনত ইয়াত উল্লেখ কৰিছে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত লৈ গ্ৰেট থ্ৰী পোষ্টৰ ক্ষেত্ৰত কৈছে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ক্লাছ থ্ৰী পোষ্ট অল কনচাৰ্ণা হেভাৰ ইনফৰ্ম ডেট দ্য ডকুমেণ্ট ভেৰিফিকেশ্যন অফ কেণ্ডিডেট চিলেক্টেড ফৰ এপইণ্টমেণ্ট আণ্ডাৰ দ্য ৱাটাৰ ৰিচাৰ্চ ডিপাৰ্টমেণ্ট অৰ্থাৎ ৱাটাৰ ৰিচাৰ্ছ ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত আহিছে আছাম জেল বি কণ্ডাক্ট আপোনালোকৰ ডেটটো দিয়া আছে সোতৰ নৱেম্বৰ তাৰিখৰ দিনাখন তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ৰিপৰ্টিং টাইম দিছে এঘাৰ এ এম তাৰপিছত ভেনু হৈছে ৱাটাৰ ৰিচাৰ্চ ডিপাৰ্টমেণ্ট বি ব্লক থাৰ্ড ফ্ল'ৰ আছাম ছেক্ৰেট্ৰিছ জি এছ ৰোড দিছপুৰ গুৱাহাটী আপোনালোকে তাত গৈ আপোনালোকে উপস্থিত হ'ব লাগিব সোতৰ নৱেম্বৰ তাৰিখৰ দিনা আৰু আপোনালোকৰ যিখিনি ডকুমেণ্ট লাগিব ডকু ডকুমেণ্টখিনি নিশ্চয় ইয়াত উল্লেখ কৰিছে আপোনালোকে চেকআআট কৰি ল'ব নিশ্চয় আপোনালোকে হয়তো বুজি পাবই নিশ্চয় কি কি আপোনালোকে ডকুমেণ্ট লৈ যাব লাগিব আৰু এখন নটিছ আহি পৰিছে এই ন'টিছখনৰ সবিশেষ আপোনালোকৰ মাজত জনাবলৈ বিচাৰিছোঁ ন'টিছখনত উল্লেখ কৰিছে কি গ্ৰেড থ্ৰী আৰু গ্ৰেড গ্ৰেট ফ'ৰ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন গ্ৰেড থ্ৰী আৰু গেট ফ'ৰ পুষ্ট স্কিল এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰেনশ্বিপ ডিপাৰ্টমেণ্ট হু ফেইল টু এটেণ্ড দ্য ডকুমেণ্ট ভেৰিফিকেশ্যন শ্বিডিউল ইলেভেন ইলেভেন টু থাউজেণ্ড টুৱেণ্টি ফাইভ এণ্ড টুৱেলভ ইলেভেন টু থাউজেণ্ড টুৱেণ্টি ফাইভ আৰ গিভেন ওৱান ফাইনেল অপৰচুনিটি টু গেট দেৰ ডকুমেণ্ট ভেৰিফিকেশ্যন মানে তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন এঘাৰ আৰু বাৰ নৱেম্বৰ তাৰিখৰ দান হৈছিল আৰু ব এটেম্প কৰিব নোৱাৰা কেণ্ডিডেটখিনিয়ে ডকুমেণ্ট ভেৰিফিকেশ্যন আকৌ পুনৰ কৰিব পাৰিব এই কথাটো উল্লেখ কৰিছে কোনটো ডেটত দিছে নিশ্চয় আপোনালোকে চেক আউট কৰি ল'ব এইখিনি হৈছে গেট থ্ৰী পোষ্টৰ এইকেইজন কেণ্ডিডেট হয় আৰু গেট ফ'ৰ পোষ্টৰ কেণ্ডিডেটখিনি এইখন হৈছে গে'ট ফ'ৰ কেণ্ডিডেটখিনি হয় আৰু আপোনালোকে সোতৰ তাৰিখৰ দিনা ইয়াত মেনচন কৰি দিছে সোতৰ নৱেম্বৰ তাৰিখৰ দিনাখনে আপোনালোকে যাব লাগিব টাইম দিছে চাৰে দহ বজাত যাব লাগিব আৰু ভেনুটো দিছে ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড কাষ্টমেন ট্ৰেইনিং আছাম ৰেহাবাৰী গুৱাহাটীত তেওঁলোকে উপস্থিত হ'ব লাগিব তাৰপিছত ইয়াত উল্লেখ কৰিছে যিখিনি আমাৰ ডকুমেণ্ট লাগিব চেল্ফ এটেচ লাগিব নিশ্চয় ফটো কপি লাগিব নিশ্চয় আপোনালোকে তাত চেক আউট কৰি ল'ব অৰিজিনেল ডকুমেণ্ট লাগিব আপোনালোকে এইটো চেক আউট কৰি ল'ব কি কি আপোনালোকৰ ডকুমেণ্ট লাগিব তাৰপিছত নেক্সট আমি আহিছোঁ দ্বিতীয়খন ন'টিছৰ মাজলৈ দ্বিতীয়খন ন'টিছত উল্লেখ কৰিছে কি আমি তাক চেক কৰিম দ্বিতীয় এখন ন'টিছত উল্লেখ কৰিছে যিসকল গ্ৰেট থ্ৰ গ্ৰেট ফ'ৰ পোষ্ট আছে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনফালৰ পোষ্ট আণ্ডাৰ দ্য ডাইৰেক্টৰেট অফ পেইণ্টিং এণ্ড ষ্টেচনাৰী যিসকল কেণ্ডিডেটে কোৱালিফাই কৰিছে সেইসকল কেণ্ডিডেটৰ কি হৈছে ন'টিচ আহি পৰিছে যিসকলে ডাইৰেক্টৰেট অফ প্ৰিণ্টিং এণ্ড ষ্টেচনেৰীত তেওঁলোকে কোৱালিফাই হৈছে তেওঁলোকৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ ফোষ্টৰ তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ঊনৈছ তাৰিখৰ দিনাখন ঊনৈছ এঘাৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ ঊনৈছ নৱেম্বৰ তাৰিখৰ দিনাখন তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব টাইম দিছে দহ বজাৰ পৰা এক বজাৰ ভিতৰত আৰু দুই বজাৰ পৰা পাঁচ বজাৰ ভিতৰত নিশ্চয় আপোনালোকে দেখা পাইছে ভেনোটো ইয়াত উল্লেখ কৰিছে ডাইৰেক্টৰেট অফ প্ৰিণ্টিং এণ্ড ষ্টেচনেৰী আছাম গুৱাহাটীত টুৱেণ্টি ওৱান নিশ্চয় আপোনালোকে ইয়াত উল্লেখ কৰিছে আৰু আপোনালোকৰ যি ডকুমেণ্ট লাগিব এইখিনি অৰিজিনেল ডকুমেণ্ট লৈ যাব লাগিব লগতে চেল্ফ এটেচ কৰি লৈ যাব লাগিব এইকেইটা হৈছে আপোনালোকৰ ডকুমেণ্ট নিশ্চয় আপোনালোকে চেক আউট কৰি ল'ব কিবা যদি বুজি নাপায় নিশ্চয় আপোনালোকে কমেণ্টত অৱগত কৰিব নেক্সট আমি আহিছোঁ দ্বিতীয়খন ন'টিছৰ মাজলৈ দ্বিতীয়খন ন'টিছ আজি আহি পৰিছে আৰু এইখন ন'টিছ কাৰ আহিছে নিশ্চয় আপোনালোকে চেক আউট কৰি ল'ব পাৰিব ইয়াত নিশ্চয় আপোনালোকে দেখা পাইছে দ্বিতীয়খন ন'টিছ আপোনালোকৰ আহি পৰিছে এইখন আহিছে আপোনালোকৰ কালচাৰেল চেণ্টাৰছ আণ্ডাৰ দ্য ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্চ আছাম হেয়াৰ ৰিকুৱেষ্টেড টু এফেয়াৰ ভেৰিফিকেশ্যন অল ইলেভেন ডকুমেণ্ট আপোনালোকৰ ৱেচেন লৈ যাব লাগিব এইখিনি ক্ষেত্ৰত আপোনালোকৰ যি হ'ল কালচাৰেল এফেয়াৰ্চৰ ক্ষেত্ৰত বা আছাম হেয়াৰ্ড এফেয়াৰ অফ ভেভিকেশ্যন তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত আহিছে নিশ্চয় আপোনালোকে দেখা পাইছে অফিচ অফ দা কালচাৰেল চেণ্টাৰ আণ্ডাৰ হা ঠিক আছে আপোনালোকৰ এইখিনি হৈছে জুনিয়ৰ এচিষ্টেণ্ট এইখিনি জুনিয়ৰ এচিষ্টেণ্টখিনিৰ কাৰণে আহিছে এইকেইটা হৈছে ৰুল নাম্বাৰ আপোনালোকে ইয়াত দেখা পাইছে তাৰপিছত লাই লাইব্ৰেৰী এচিষ্টেণ্টৰ ক্ষেত্ৰত এইটো ৰোল নাম্বাৰ ড্ৰাইভাৰৰ ক্ষেত্ৰত এইটো হয় পিয়ন এম টি এছৰ ক্ষেত্ৰত চকীতাৰ ক্ষেত্ৰত বা ৱাটাৰ এণ্ড ৱাৰ্ডৰ ক্ষেত্ৰত এইকেইটা হৈছে আপোনালোকৰ ৰোল নাম্বাৰ ইয়াত উল্লেখ কৰিছে আৰু এইকেইটা হৈছে ডকুমেণ্ট আপোনালোকৰ লৈ যাব লাগিব নিজে চেক আউট কৰি ল'ব আৰু আপোনালোকৰ ভেনুটো হৈছে কনফাৰেঞ্চ হল ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ আছাম এহাবাৰ ৰবীন্দ্ৰ ভৱন গুৱাহাটীত আপোনালোকে যাব লাগিব আৰু ডেট অফ টাইম দিছে ওঠৰ এঘাৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ টাইম দিছে ইলেভেন এ এম ইলেভেন থাৰ্টি এ এম হা আপোনালোকৰ এইকেইটা হৈছে ডকুমেণ্ট আপোনালোকে লৈ যাব লাগিব আজি আছিলে এইকেইটাই আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে অহা ন'টিছ হয় গতিকে আপোনালোকৰ যদি কাৰোবাৰ আহিবলগীয়া আছে কমেণ্টত অৱগত কৰিব যদি কিবা বুজি পোৱা নশ্চয় আপোনালোকে কমেণ্টত অৱগত কৰিব লাগিব মই ভাবিছোঁ আজিৰ ভিতৰত ইমানেই ধন্যবাদ জয় ৰাখোঁ